নমস্কাৰ, মই দীপামণিয়ে পুনৰবাৰ সকলোকে মোৰ অন্য এটা নতুন ভিডিঅ'লৈ সকলোকে মৰমেৰে আদৰণি জনাইছোঁ। আশা কৰোঁ আপোনালোকৰ খবৰ বহুতেই ভাল। আৰু যিসকলে মোৰ ভিডিঅ' নতুনকৈ আহিছে প্লিজ লাইক কৰিব, লগতে ছাবস্ক্ৰাইব কৰিব আৰু যদি ভাল লাগে এটা ধুনীয়া কমেণ্ট দিব আৰু শেষলৈ চাব বুলি আশা কৰিলোঁ। আৰু যিসকলে মোৰ ভিডিঅ' আগৰ পৰাই চাই থাকে বহুত মৰম পঠালোঁ। এতিয়া মই মাংসখিনিৰ পৰা হাৰ্ডিখিনি উলিয়াই ল'লোঁ এক্সট্ৰাকৈ। এইখিনি হাৰ্ডিখিনি পেলাই দিছোঁ আৰু বাকী মাংসখিনি মই এতিয়া পানী অলপ দি ভালদৰে উতলিব দিম। এফালে আকৌ মই নহৰুখিনি বাকলি এৰুৱাই লৈছোঁ আৰু অলপ ভালদৰে উতলিব দি অলপ সিজাই ল'ম। সিজাই পিনে আকৌ ভালদৰে ধুই মেলি অলপ পানীখিনি হাতৰ লগত চেপি অলপ শুকান কৰি ল'ম। এইফালে উতলাই পিনে মাংসখিনি নমাই ল'লোঁ আৰু এতিয়া মই নহৰুখিনি অলপ ধুই মেলি ৰেডি কৰি লওঁ। এতিয়া মাংসখিনি আকৌ ভালদৰে ধুই মেলি অলপ হাতেৰে চেপি শুকান কৰি লৈছোঁ। এফালে আকৌ মই মছলাখিনি ৰেডি কৰি লৈছোঁ। ইয়াতে জিৰা গুড়ি আছে, ৰেড চিলি আছে, মিট মছলা আছে, গৰম মছলা আছে, গোটেইখিনি একেলগে উলিয়াই লৈছোঁ আৰু সৰিয়হ অলপ লৈছোঁ। তাৰপিছত আকৌ শুকান জলকীয়া কেইটামান লৈছোঁ। এতিয়া কেৰাহীটো মই পাতি দি গৰম কৰি মেলি ইয়াতে সৰিয়হ তেল অলপ দি দিছোঁ, জোখমতে দিছোঁ। মাংসৰ পৰিমাণটো চাই, মাংস মই আনিছিলোঁ 400 গ্ৰাম, তাৰে হাৰ্ডিবিলাক এৰাই পেলাইছোঁ। আৰু এতিয়া তেলখিনি গৰম হৈ আহোঁতে মই মাংসখিনি ইয়াতে দি দিলোঁ। দি পিনে একদম ভালদৰে লৰাই থাকিব লাগিব। আৰু এতিয়া মই ইয়াতে জোখমতে নিমখ অলপ দি দিম। এনেকৈ বনাই ৰাখিলে বহু দিনলৈ ৰাখিব পাৰি। লৰাই থাকিব লাগিব, লৰাই সিজাই ল'ব লাগিব। বইল কৰোঁতে মই আধাখিনি সিজিয়ে গৈছে, আকৌ এতিয়া অকণমান শুকান এনেকৈ ড্ৰাই কৰিব লাগিব। এতিয়া মই ইয়াতে নহৰুখিনি দি দিছোঁ। নহৰুখিনি আগতীয়াকৈ দিয়া নাছিলোঁ, কাৰণ নহৰুখিনি আগতীয়াকৈ দিলে একদম জ্বলি যাব আৰু একদম বেছিকৈ সিজি যাব। এতিয়া নহৰুখিনি দি মেলি আকৌ ভালদৰে লৰাই থাকিব লাগিব। এতিয়া ইয়াতে অকণমান আকৌ জোখমতে হালধি গুড়ি ইয়াতে দি দিব লাগিব। হালধি গুড়ি দি দিলোঁ আৰু এতিয়া মই ইয়াতে এইখিনি ভালদৰে লৰাই লৈ পিনে এতিয়া সৰিয়হ আৰু শুকান জলকীয়াকেইটা মই ইয়াতে দি দিম। আৰু শুকান জলকীয়াকেইটা দি মেলি লৈ আকৌ ভালদৰে অলপ লৰাই পিনে আকৌ এতিয়া মছলাখিনিও মই ইয়াতে বাৰু দি দিম। এতিয়া মই ইয়াতে মছলাখিনি গোটেইখিনি একেলগে মিক্স কৰি লৈ গোটেইখিনি দি দিছোঁ। এতিয়া দি মেলি আকৌ ভালদৰে লৰাই থাকিব লাগিব। এনেকৈ লৰাই সিজাই সম্পূৰ্ণ সিজা হোৱাৰ পিছত এইখিনি একেবাৰে ঠাণ্ডা হ'ব দিব লাগিব। ঠাণ্ডা হোৱাৰ পিছতহে আমি বৈয়ামত সোমাব পাৰিম, আৰু গৰমে থ'লে আচাৰখিনি বেয়া হৈ যায়। গতিকে একেবাৰে গোটেইখিনি ঠাণ্ডা হৈ যাব লাগিব। ঠাণ্ডা হোৱাৰ পিছত বৈয়ামটো আকৌ একেবাৰে শুকানকৈ মুচি লৈ যাতে পানী নাথাকে তেনেকুৱা বৈয়াম এটাত ভৰাই ৰাখিব লাগিব। আৰু মাজে মাজে ৰ'দত দি থাকিলে এনেদৰে বহুত দিন ৰাখিব পাৰি। এতিয়া হৈ গৈছে আৰু মোৰ মাংসৰ আচাৰখিনি। এতিয়া মই অলপ ঠাণ্ডা হ'ব দিছোঁ। ঠাণ্ডা হ'ব দি মেলি আৰু বৈয়ামটো মই শুকানকৈ মুচি লৈছোঁ কাপোৰ এখনেৰে, যাতে পানী থাকিব দিব নালাগে। এতিয়া আকৌ বৈয়ামত
লৰাই থৈ দিওঁ মাজে মাজে ৰ'দত দি থাকিব লাগিব গতিকে ভিডিঅ'টি শেষলৈ চোৱাৰ বাবে বহুত মৰম আৰু ধন্যবাদ থাকিল অন্য এটা ভিডিঅ'ত পুনৰ সকলোকে লগ পাম আজিৰ ভিডিঅ'টো ইমানতে সামৰণি মাৰোঁ